ফরেস্টৰ পাৰমিশন লোৱা নাছিল আমাৰ কমিটি মানুহে কলে যে ফরেস্টৰ আসলতে পাৰমিশন নললেও হ'ব এটো মাননীয় মুখ্যমন্ত্রী দিবে পাৰমিশনৰ কথাটো হ'ব নালাগে বুলি কলে ললে আজিকালি গছ কাটিলে মানে নিজৰ বাৰী গছত ধৰক কটাৰ পিছত পইচা পাতি অলপ খৰচ কৰিব তাতে নিজৰ বাৰী গছখিনি নিজেই কাটিব পাৰিব আৰু এইটো ৰাজহুৱা হ'ব সম্পত্তি হয় কিন্তু ৰাইজৰ আমাৰ ৰাজহুৱা সভাই দিয়া পাৰমিশনৰ ভিত্তিতহে কটা হৈছে বাৰু দুজোপা চেচু গছ আৰু পুৰত গছ কেইজোপা কিন্তু মিচুৰত গছ কি কাৰণে কাটিলে এইটো এইটো মানে কি গছজোপা ধন ওলাইছে ৰাস্তাৰ কাৰেণ্টৰ মানে অসুবিধা হয় তেনেকুৱাৰ লগতে কিবা প্ৰয়োজন হ'লে স্কুলৰ কামত খৰচ কৰিব পাৰিব বুলি পৌৰসভাই পাৰ্মিশ্যন দিয়াৰ কাৰণে কটা হৈছে সিদ্ধান্ত আছিল স্কুলৰ কম্পাউণ্ডৰ ভিতৰত থকা যিকেইডাল গছ মানে স্কুলৰ ঘৰত পৰিবলগীয়া আছে সেইকেইডাল গছ কাটি পেলাই দিয়াৰ কথা কৈছে কিন্তু ইয়াৰ গছ কাটিবলৈ দিয়া হোৱা নাই সভাৰ সিদ্ধান্ত আছে সেইটো যে এইফালৰ গছ কাটিবলৈ দিয়া নাই সভাই দিয়া নাই সেইটো নাজানো কাৰ দেশত কাটিছে বাউণ্ডৰীৰ ভিতৰৰহে নাই দিয়া নাই দিয়া আপুনি কি দায়িত্বত আছে মই ইয়াত স্কুলৰ এই অংগনবাদী চেণ্টাৰটোৰ যিগৰাকী কৰ্মী তেওঁৰ মই হেৰি হাজবেণ্ড আপুনি মানে সভাখনত উপস্থিত আছোঁ মই সদস্য হিচাপ পৰীক্ষক হিচাপে আছোঁ নাই নাই এইটোৰ ওপৰত এফালৰ গছ কাটিবলৈ দিয়া হোৱা নাই আপুনি নাজানো নহয় সেইটো কাৰ দেশত কাটিছে হিচাপ পৰীক্ষক হিচাপ পৰীক্ষক